মোবাইলৰ নম্বৰৰ লগত বেংকৰ একাউণ্টত বা বিভিন্ন ধৰণৰ প্ৰতিষ্ঠানসমূহত লিংক কৰাই দিছে আৰু বৰ্তমান উচ্চতম ন্যায়ালয়ে এটা নিৰ্দেশ জাৰি কৰিছে যে কোনো ধৰণৰ ব্যক্তিগত প্ৰতিষ্ঠান বা স্কুলৰ প্ৰতিষ্ঠান বা ব্যৱসায়িক প্ৰতিষ্ঠান বা আমাৰ সেয়া বেংকৰ একাউণ্ট হওক মোবাইল নম্বৰ হওক সকলোতে আমাৰ আধাৰ কাৰ্ডখন লিংক নকৰিবলৈ কৈছে বা আমাক লিংক নকৰিবলৈ আদেশ দিছে গতিকে তেনে অৱস্থাত যিবোৰ লোকে নেকি এনেবোৰ প্ৰতিষ্ঠানত আধাৰ কাৰ্ডসমূহ লিংক কৰাই দিলে তেওঁলোকে ভয় কৰিছে যে তেওঁলোকৰ কিবা হ'ব নেকি বা আধাৰ কাৰ্ডখনৰ জৰিয়তে তেওঁলোকৰ জীৱনত কিবা বিপদ আঁচিব পাৰে নেকি তেওঁলোকে কি কৰিব ইয়াৰ বিষয়ে মোক যথেষ্ট কমেণ্ট কৰাৰ কাৰণে মই ভাবিলোঁ ইয়াৰ বিষয়ে এটা ভিডিঅ' বনাওঁ আৰু ইয়াৰ বিষয়ে আপোনালোকক সম্পূৰ্ণ জনাম গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব ইয়াৰ বিষয়ে মই আজি সকলোবোৰ কথা ক'ম গতিকে আপোনালোকৰ যিসকলে নেকি ইতিমধ্যে আধাৰ কাৰ্ডসমূহ এইবোৰ সকলোবোৰ প্ৰতিষ্ঠানতে লিংক কৰি দিলে মোবাইল নম্বৰত হওক বেংকৰ একাউণ্ট হওক বা ব্যৱসায়িক প্ৰতিষ্ঠানত হওক তেওঁলোকে এতিয়া কি কৰিব তেওঁলোকে এতিয়া অলৰেডি সকলোবোৰ ঠাইত তেওঁলোকৰ আধাৰ কাৰ্ডসমূহ লিংক কৰি দিলে বন্ধু বান্ধৱীসকলে আপোনালোকে বিশেষ এটা একো কৰিব নোৱাৰে বা আপোনালোকৰ ইয়াৰ পৰা একো অসুবিধাৰো সন্মুখীন নহয় কিন্তু ইয়াৰ পৰা কি ঠিক অসুবিধা হ'বও পাৰে যিহেতু আধাৰ কাৰ্ডৰ বিভিন্ন ইনফৰ্মেশ্যন ইতিমধ্যে লিক হৈ গৈছে হয়তো আপোনাৰো আধাৰ কাৰ্ডৰ ইনফৰ্মেশ্যন লিক হৈ যাব পাৰে গতিকে আপোনালোকে যদি আপোনালোকৰ বেংকৰ একাউণ্টত আপোনালোকৰ আধাৰ কাৰ্ডৰ নম্বৰটো লিংক কৰি থৈছে তেন্তে বেংকৰ ব্ৰাঞ্চ মেনেজাৰৰ ওচৰলৈ যাওক আৰু তেওঁ কওক যে মোৰ আধাৰ কাৰ্ডৰ যিটো নম্বৰ মই একাউণ্টৰ লগত লিংক কৰি থোৱা আছে গতিকে আপোনালোকে সেইটো আধাৰ কাৰ্ডৰ নম্বৰ মোক ডিছলিংক কৰি দিয়ক বা আধাৰ কাৰ্ডৰ নম্বৰটোৰ পৰা লিংকটো কাটি দিয়ক আৰু যদি মোবাইল নম্বৰত লগত লিংক কৰি থৈছে তেন্তে মোবাইলৰ টেলিকম চেণ্টাৰলৈ ফোন কৰক টেলিকম চেণ্টাৰলৈ ফোন কৰি কওক যে মোৰ আধাৰ কাৰ্ডৰ লিংকটো কাটি দিয়ক বা স্কুল প্ৰতিষ্ঠানসমূহত গতিকে তাৰ পৰা আপোনালোকে আধাৰ কাৰ্ডটো ডিছলিংক কৰি দিয়ক যদিহে আপোনালোকে এনে নকৰে ইয়াৰ পৰা বিশেষ এটা প্ৰভাৱ নপৰে কিন্তু প্ৰভাৱ পৰিবও পাৰে আৰু উচ্চতম ন্যায়ালয়ে এইটো এই কাৰণেই প্ৰণয়ন কৰিছে যাতে আপোনালোকৰ আধাৰ কাৰ্ডৰ সকলোবোৰ ইনফৰমেশ্যন ছেভ হৈ থাকে কিয়নো আধাৰ কাৰ্ডত বায়'মেট্ৰিক লগ দিয়া থাকে যাৰ জৰিয়তে নেকি আমাৰ সম্পূৰ্ণ ইনফৰমেশ্যন তাত ষ্ট'ৰ হৈ থাকে গতিকে আৰু যি কিছু লোকে এইটো কৈছে যে তেওঁলোক থাকে বাংগালোৰ বা তেওঁলোক থাকে দেলহিত আৰু তেওঁলোকক কৈছে যে দেলহী বা বাংগালোৰত পান কাৰ্ড চৰি আধাৰ কাৰ্ডৰ অবিহনে এটা জব পোৱাটো অসাধাৰণ কথা বা জব কোনেও নাপায় মই তেওঁলোকক কৈ থওঁ যে এতিয়াৰ পৰা যদি আপোনালোকক কোনো বাংগালোৰ বা দেলহিত যদি আধাৰ কাৰ্ড বিচাৰে তেন্তে তেওঁলোকক চিধা কব যে আমি আধাৰ কাৰ্ড নিদিওঁ কিয়নো এইটো উচ্চতম ন্যায়ালয়ে জাননী জাৰি কৰিছে যে আধাৰ কাৰ্ড নিদিবলৈ আৰু তেওঁলোকে যদি বেছিকৈ বিচাৰি থাকে তেন্তে আপোনালোকে আইনৰ সহায় ল'ব পাৰে গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানেই আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব লগতে থকা ঘণ্টা বদন দবাবলৈ নাপাহৰিব যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সকলোতকৈ আগত পায় গতিকে বন্ধু বান্ধৱীসকল আজিলৈ ইমানেই ধন্যবাদ জয় অসম